হেল্ল' এভৰিৱান ইণ্টাৰনেট ইউজ কৰা বেছিভাগ মানুহে যেতিয়া কিবা এটা প্ৰডাক্ট লাগে তেওঁলোকক কিবা এটা ছাৰ্ভিচ লাগে তেতিয়া মেক্সিমাম মানুহে কি কৰে তেওঁলোকে গুগলত যায় গুগলত গৈ চাৰ্চ কৰে সেই কিৱৰ্ডটো চাৰ্চ কৰে যোনটো চাৰ্চ টাৰ্ম বুলি ক'ব পাৰে অথবা কিৱৰ্ড বুলি ক'ব পাৰে সেই কিৱৰ্ডটো যেতিয়া চাৰ্চ কৰে তেতিয়া কি কৰে গুগলে কিছুমান ৰিজাল্ট দেখায় ৱেবছাইটৰ ৰিজাল্ট কিছুমান দেখাব সেই কিৱৰ্ডৰ এৰাউণ্ডত যেতিয়া আপোনাৰ যোনটো ইণ্ডাষ্ট্ৰি কিৱৰ্ড আছে ধৰক আপুনি যোনটো চেল কৰি আছে যোনটো ছাৰ্ভিচ দি আছে যোনটো প্ৰডাক্ট চেল কৰি আছে যেতিয়া কোনোবা সেই প্ৰডাক্ট সেই কিৱৰ্ডটো চাৰ্চ কৰে তেতিয়া যদি আপুনি গুগলত টপত আহি যায় টপত যোনে আপুনি কোনোবা প্ৰডাক্টটো লিখিছে কিৱৰ্ডটো লিখিছে আপোনাৰ ৱেবছাইটটো টপত আহিছে তেতিয়াহ'লে মেক্সিমাম মানুহ আপোনাৰ ৱেবছাইটত যাব আৰু এটা কোৱালিটি লিড জেনেৰেট কৰিব পাৰে গতিকে গুগলৰ যোনটো ষ্ট্ৰেটেজি আছে সেইটো দ্বাৰা আপুনি কোৱালিটি লিড জেনেৰেট কৰিব পাৰে হয় গুগলৰ যোনটো চাৰ্চ এড আছে গুগলৰ চাৰ্চ এডটো বহুত পাৱাৰফুল হয় ইয়াৰ কাৰণ হৈছে ইউজাৰ ইণ্টেনশ্যন বুলি এটা টাৰ্ম আছে সেই ইউজাৰ ইণ্টেনশ্যনৰ কাৰণে গুগলৰ যোনটো চাৰ্চ এড আছে সেইটো বহুত ইফেক্টিভ হয় আপোনাৰ বিজনেছৰ কাৰণে ফৰ এক্সাম্পল আপুনি যদি ফ্লেট চেল কৰি আছে 2 BHK ফ্লেট ইন গুৱাহাটী তেনেকুৱা ধৰণৰ আপোনাৰ টাৰ্ম মানুহে চাৰ্চ কৰিব আপোনাৰ যোনটো এটা বিল্ডাৰ হয় অথবা আপুনি ফ্লেটৰ কাৰণে আপুনি চেল কৰি আছে ফ্লেট তেনেকুৱা টাইপৰ আইটেম তেতিয়া 2 BHK ফ্লেট 3 BHK ফ্লেট ইন গুৱাহাটী যদি টাইপ কৰিলে তেতিয়া যদি আপুনি গুগল এডৰ দ্বাৰা আপুনি ষ্ট্ৰেটেজিটো ইউজ কৰে তেতিয়া আপোনাৰ টপত আহিব আপোনাৰ ৰিজাল্টটো আৰু মানুহ বেছি আপোনাৰ লেণ্ডিং পেজত যাব আৰু লেণ্ডিং পেজত গৈ তেওঁলোকে ফৰ্ম ফিল আপ কৰি আপোনাৰ লিড হ'ব তাৰপিছত আপুনি ফ'ল' আপ কৰিব আৰু তেওঁক কাষ্টমাৰলৈ কনভাৰ্ট কৰিব আৰু কিছুমান মানুহ আপুনি লেণ্ডিং পেজত আহিব তেওঁলোকে ফৰ্ম ফিল আপ নকৰিব তেওঁলোকক কি কৰিব তেতিয়া তেওঁলোকক আপুনি ৰিটাৰ্গেট কৰিব পাৰে কাৰণ আপুনি লেণ্ডিং পেজত অথবা আপুনি ৱেবছাইটত গুগলৰ ট্ৰেকিং কোডটো লগাই থব যাৰ দ্বাৰা আপুনি ৰিটাৰ্গেট কৰি তেওঁক পুনৰ লিডলৈ কনভাৰ্ট কৰিব পাৰে আৰু লিডৰ পৰা তেওঁক কাষ্টমাৰলৈ কনভাৰ্ট কৰিব পাৰে গতিকে গুগলৰ চাৰ্চ এডটো বহুত ইফেক্টিভ হয় ইউজাৰ ইণ্টেনশ্যনটো বহুত হাই হয় সেইটো কাৰণে গুগলৰ চাৰ্চ এডটো ইফেক্টিভ হয় এতিয়া ডিজিটেল মাৰ্কেটিং ৱৰ্ল্ডত দুটা প্লেয়াৰ আছে এটা হৈছে গুগল এড এটা হৈছে ফেচবুক এডতকে গুগল এডটো পুৰণা প্লেটফৰ্ম হয় আৰু ফেচবুক এডতকে বেছি টকা ইনভেষ্ট হয় গুগল এডত গোটেই ৱৰ্ল্ড ৱাইড যেতিয়া আপুনি চাব যায় গুগল এডত বেছি টকা ইনভেষ্ট কৰে স্পেচিয়েলি গুগলৰ যোনটো চাৰ্চ এড আছে চাৰ্চ এডত বেছি টকা ইনভেষ্ট কৰে আৰু গুগল এড ফেচবুক এডতকে বেছি এক্সপেঞ্চিভ হয় আৰু এই ইউজাৰ ইণ্টেনশ্যন যোনটো আছে এইটো বহুত হাই হয় গতিকে আপুনি গুগল এড ইউজ কৰিব পাৰে আৰু গুগল এডৰ আপুনি চাৰিটা টাইপত আপুনি ভাগ কৰিব পাৰে গুগল এডৰ দ্বাৰা আপুনি গুগল চাৰ্চ এড এক নম্বৰটো হ'ল 2 নম্বৰটো হ'ল গুগল ডিছপ্লে এড 3 নম্বৰটো হ'ল গুগল শ্বপিং এড 4 নম্বৰটো হ'ল ইউটিউব এড এতিয়া আমি দেখাম কেনেকৈ গুগল ধৰক আমি এতিয়া 2 BHK ফ্লেট ইন দিল্লী টাইপ কৰিছো এতিয়া এইটো এড লিখা আছে সেইবোৰ গুগল এডৰ আণ্ডাৰত আহে এইবোৰ এড লিখা আছে পিছত আপুনি হয়তো এড লিখা নাই এইবোৰ এছইঅ'ৰ দ্বাৰা হয় চাৰ্চ ইঞ্জিন অপ্টিমাইজেশ্যন কৰিছে যাৰ দ্বাৰা তেওঁলোকে আহিছে আৰু প্ৰথম কেইটা আহিছে গুগল চাৰ্চ এডৰ দ্বাৰা আৰু লাষ্টতো আপুনি দেখা পাব এইটো এড আহিছে এডি বুলি লিখা আছে এইবোৰ গুগল চাৰ্চ এডৰ আণ্ডাৰত পৰে এইটো অকল টেক্সট এড ইয়াত কোনো ফটো নাথাকে কোনো আপোনাৰ ভিজুৱেল নাথাকে অকল টেক্সট থাকে আপুনি ইয়াতে ক্লিক কৰিলে আপুনি লেণ্ডিং পেজত যাব ডাইৰেক্ট আৰু এইটো হ'ল গুগল চাৰ্চত নেক্সট হৈ গ'ল গুগল ডিছপ্লে এতিয়া মই আহিছো newslive.com আপোনাৰ আহিছো ইয়াতে দেখাইছে বেনাৰ কিছুমান দেখা হ'ব এইবোৰ গুগল ডিছপ্লে এইবোৰ ইয়াতে যদি চাই ডিছপ্লে গুগলৰ দ্বাৰা আপুনি এড চলোৱা হৈছে এইবোৰ এইটো এটা বেনাৰ চলি আছে তেনেকে আপুনি বেনাৰ দেখাব পাৰে যিকোনো ৱেবছাইটত যদি আপুনি গুগলৰ লগত টাই আপ কৰে গুগল এডৰ দ্বাৰা তেতিয়া আপুনি তেওঁলোকে গুগল এডচেন্স যাৰ আছে তেনেকুৱা ৱেবছাইটত আপোনাৰ এই বেনাৰবোৰ দেখাব আৰু 90%কে বেছি ইউজাৰ আপুনি ৰিচ কৰিব পাৰে গুগল ডিছপ্লে এডৰ দ্বাৰা নেক্সট হৈ গ'ল গুগল শ্বপিং এড যোনটো শ্বপিং ইণ্টেনশ্যন যোনবোৰ কিৱৰ্ড আছে যেতিয়া আপুনি টাইপ কৰে বাই টি চাৰ্ট অনলাইন এনেকৈ শ্বপিং ইণ্টেনশ্যন আছে কিৱৰ্ডটোত তেতিয়া আপুনি দেখাব ডাইৰেক্ট ফটো দেখাব আপুনি প্ৰডাক্ট দেখাব এইবোৰত আপুনি প্ৰডাক্ট দেখা পোৱা নাই এইটো আপোনাৰ এইকেইটা প্ৰডাক্ট দেখা পাইছে এইবোৰ গুগল শ্বপিং এডত ইয়াৰ দ্বাৰা আপুনি ডাইৰেক্ট গ'লে প্ৰডাক্ট পেজত যাব আৰু আপুনি প্ৰডাক্টটো কিনিব পাৰিব এইটো গুগল শ্বপিং এডৰ আণ্ডাৰত পৰে সেইদৰে হৈ গ'ল লাষ্টটো হৈ গ'ল ইউটিউবত আপুনি যেতিয়া কিবা এটা প্ৰডাক্ট কিবা এটা ভিডিঅ' চাই থাকে তাৰ মাজতে আপোনাৰ স্কিপেবল আপোনাৰ এড কিছুমান আহে তাক স্কিপ কৰিব পাৰি সেইদৰে কিছুমান নন স্কিপেবল আপোনাৰ এড আহে সেইদৰে আপোনাৰ ডিস্কভাৰী তলত আপোনাৰ ভিডিঅ' চাই আছে তাৰ ভিডিঅ'ৰ মাজতে এটা এড আহি যায় সেইবোৰ হ'ল গুগলৰ ইউটিউব এড গুগলৰ আণ্ডাৰত আছে সেইবোৰ ইউটিউব এড বুলি কয়